হয় সঁচাকৈ এইটো অসম চৰকাৰৰ এটা ভাল পদক্ষেপ। কাৰণ মই এজন স্পৰ্টছমেন হিচাপে ক'ব বিচাৰোঁ যে অসম চৰকাৰে বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম কৰি আছে যদিও স্পৰ্টছৰ ক্ষেত্ৰত এইটো এটা ভাল পদক্ষেপ লৈছে। কাৰণ ইয়াৰ জৰিয়তে আমাৰ গাঁৱে ভূঞে যিসকল খেলুৱৈ বা প্ৰতিভা আছে সকলোকে আমি আগবাঢ়ি অহাৰ কাৰণে এখন মঞ্চ তৈয়াৰ কৰি দিছে, আৰু ইয়াৰ জৰিয়তে সকলো খেলুৱৈ নিজৰ প্ৰতিভা প্ৰকাশ কৰি আছে বা কৰিব পাৰিব, আৰু এইটো খুব এটা ভাল পদক্ষেপ। আৰু এইবাৰ যিটো খেল মহাৰণৰ 2.0 যিটো হেৰি তাৰ আগমন হিচাপে এইটো 14 তাৰিখৰ পৰাই আৰম্ভ হৈছিল, যদিও আমাৰ গৌৰীপুৰ ইয়েলবি তথা আমাৰ পৌৰসভাৰ অন্তৰ্গত যিসকল খেলুৱৈ আছে সেই খেলুৱৈসকলক সামৰি লৈ আজি গৌৰীপুৰ মিউনিচিপেল বৰ্ডে এই খেল মহাৰণৰ আয়োজন কৰিছে। এই আজিৰ এই খেলত মোটামুটি বহুতো খেলুৱৈ আমাৰ গৌৰীপুৰ চহৰৰ যিসকল খেলুৱৈ আছে সকলে ইয়াত স্বতঃস্ফূৰ্তভাৱে অংশগ্ৰহণ কৰিছে। ইতিমধ্যে আমাৰ বহুতো খেল হৈ গ'ল, যেনেকুৱা 100 মিটাৰ গাৰ্লছ এণ্ড বয়েজ হৈ গৈছে, 200 মিটাৰ হৈছে, লং জাম্প খেল হৈ গ'ল অলৰেডি, এতিয়া কাবাডী হ'ব, চেছ খেল আমাৰ যিটো দবা খেল দিছে এইবাৰ পোনপ্ৰথমৰ বাবে চেছ খেলাটোও হৈ গৈছে অলৰেডি, ফিনিচিঙত আহিছে, আৰু অহাকালি ফুটবল খেল অনুষ্ঠিত হ'ব, আৰু যিটো ৰোড চাইকেলিং খেলটো অহাকালি অনুষ্ঠিত হ'ব। গতিকে মই এজন খেলুৱৈ হিচাপে এইটো মই ভাল পাইছোঁ, কাৰণ আমাৰ খেলুৱৈ হিচাপে আমাৰ পৰিচয়টো ইয়াত থাকিব, আৰু এই খেলৰ জৰিয়তে বহুতো খেলুৱৈ আগবাঢ়ি আছে, আৰু সিহঁতে আজি ধৰক আমাৰ ULB তথা পঞ্চায়ত লেভেলৰ পৰা আহি LAC লেভেল খেলিব, LACৰ পৰা সিহঁতে ডিষ্ট্ৰিক্ট খেলিব, ডিষ্ট্ৰিক্টৰ পৰা ষ্টেট খেলিব, গতিকে খেলৰ এইটো বহুত মানদণ্ড উন্নতি হোৱাৰ এটা প্ৰগ্ৰাম। গতিকে ইয়াত মই ভাবোঁ সকলো খেলুৱৈ আৰু যিসকল সচেতন ৰাইজ ইয়াত সহযোগ কৰি এই প্ৰগ্ৰামটো সাকচেছ কৰিব লাগে। কেনে ধৰণৰ আগবাঢ়িব ইয়াৰ হিচাপতে আমি চাইছো যে আমাৰ ৱাৰ্ড লেভেলৰ পৰা ডাঙৰ প্লেটফৰ্মলৈকে যদি লাভৰ পথত ক'বলৈ যাওঁ বা উন্নতিৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ, ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণৰ কি পাব মানে এই খেলৰ প্লেটফৰ্মে আমাৰ ভাবিছোঁ এইটো প্লেটফৰ্মে ল'ৰা ছোৱালীবোৰে এটা উৎসাহ পাব, আৰু এটা প্লেটফৰ্মে যিহেতু ULB লেভেলৰ পৰা ডিষ্ট্ৰিক্ট লেভেল পৰা NSC লেভেলৰ পৰা বা ডিষ্ট্ৰিক্ট লেভেল পৰা ষ্টেট লেভেল আৰু ৰাষ্ট্ৰীয় পৰ্যায়লৈকে যাব পাৰিব বুলি আমি আশা কৰোঁ। হয় সঁচাকৈ এইটো অসম চৰকাৰৰ এটা ভাল পদক্ষেপ। কাৰণ মই এজন স্পৰ্টছমেন হিচাপে ক'ব বিচাৰোঁ যে অসম চৰকাৰে বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম কৰি আছে, যদিও স্পৰ্টছৰ ক্ষেত্ৰত এইটো এটা ভাল পদক্ষেপ লৈছে। কাৰণ ইয়াৰ জৰিয়তে আমাৰ গাঁৱে ভূঞে যিসকল খেলুৱৈ বা প্ৰতিভা আছে সকলোকে আমি আগবাঢ়ি অহাৰ কাৰণে এখন মঞ্চ তৈয়াৰ কৰি দিছে, আৰু ইয়াৰ জৰিয়তে সকলো খেলুৱৈ নিজৰ প্ৰতিভা প্ৰকাশ কৰি আছে বা কৰিব পাৰিব, আৰু এইটো খুব এটা ভাল পদক্ষেপ। আৰু এইবাৰ যিটো খেল মহাৰণৰ 2.0 যিটো হেৰি তাৰ আগমন হিচাপে এইটো 14 তাৰিখৰ পৰাই আৰম্ভ হৈছিল, যদিও আমাৰ গৌৰীপুৰ ইয়েলবি তথা আমাৰ পৌৰসভাৰ অন্তৰ্গত যিসকল খেলুৱৈ আছে সেই খেলুৱৈসকলক সামৰি লৈ আজি গৌৰীপুৰ মিউনিচিপেল বৰ্ডে এই খেল মহাৰণৰ আয়োজন কৰিছে। এই আজিৰ এই খেলত মোটামুটি বহুতো খেলুৱৈ আমাৰ গৌৰীপুৰ চহৰৰ যিসকল খেলুৱৈ আছে সকলে ইয়াত স্বতঃস্ফূৰ্তভাৱে অংশগ্ৰহণ কৰিছে। ইতিমধ্যে আমাৰ বহুতো খেল হৈ গ'ল, যেনেকুৱা 200 মিটাৰ গাৰ্লছ এণ্ড বয়েজ হৈ গৈছে, 200 মিটাৰ হৈছে, লং জাম্প খেল হৈ গ'ল অলৰেডি, এতিয়া কাবাডী হ'ব, চেছ খেল আমাৰ যিটো দবা খেল দিছে এইবাৰ পোনপ্ৰথমৰ বাবে চেছ খেলাটোও হৈ গৈছে অলৰেডি, ফিনিচিঙত আহিছে, আৰু অহাকালি ফুটবল খেল অনুষ্ঠিত হ'ব, আৰু যিটো ৰোড চাইকেলিং খেলটো অহাকালি অনুষ্ঠিত হ'ব। গতিকে মই এজন খেলুৱৈ হিচাপে এইটো মই ভাল পাইছোঁ, কাৰণ আমাৰ খেলুৱৈ হিচাপে আমাৰ পৰিচয়টো ইয়াত থাকিব, আৰু এই খেলৰ জৰিয়তে বহুতো খেলুৱৈ আগবাঢ়ি আছে, আৰু সিহঁতে আজি ধৰক আমাৰ ULB তথা পঞ্চায়ত লেভেলৰ পৰা আহি LAC লেভেল খেলিব, LACৰ পৰা সিহঁতে ডিষ্ট্ৰিক্ট খেলিব, ডিষ্ট্ৰিক্টৰ পৰা ষ্টেট খেলিব, গতিকে খেলৰ এইটো বহুত মানদণ্ড উন্নতি হোৱাৰ এটা প্ৰগ্ৰাম। গতিকে ইয়াত মই ভাবোঁ সকলো খেলুৱৈ আৰু যিসকল সচেতন ৰাইজ ইয়াত সহযোগ কৰি এই প্ৰগ্ৰামটো সাকচেছ কৰিব লাগে। কেনে ধৰণৰ
মানে আগবাড়ি ভাই আর এই সবতে আমি চাইছি যে আমার একটু ওয়ার্ড লেভেলের পর যে প্রতিভা ফিল আছে এই প্রতিভা থেকে আমি এটা ডাঙর প্ল্যাটফর্ম হলে চলে আসবে না এটা আমি বলবো আসলে লাভৰ কথা কবলৈ যাওঁ বা উন্নতিৰ ক্ষেত্ৰত যে কবলৈ যাওঁ ছাত্ৰ ছাত্ৰী সকলে কেনে ধৰণৰ কি পাব মানে এই খেলৰ এই প্লেটফৰ্মে আমাৰ আমি ভাবিছোঁ এই প্লেটফৰ্মে ল'ৰা ছোৱালীবোৰে এটা উৎসাহ পাব আৰু এই প্লেটফৰ্মে যিহেতু ইউনিভি লেভেলৰ পৰা ডিষ্ট্ৰিক্ট লেভেল ডিষ্ট্ৰিক্ট লেভেলৰ পৰা এন এছ চি লেভেলৰ পৰা বা ডিষ্ট্ৰিক্ট লেভেলৰ পৰা ষ্টেট লেভেল আৰু ৰাষ্ট্ৰীয় পৰ্যায়লৈকে যাব পাৰিব বুলি আমি আশা কৰোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330